গুৱাহাটী ষ্টেচনত পুনৰ জব্দ সোণৰ বিস্কুট 70 লাখ টকাৰ সোণসহ গ্ৰেপ্তাৰ দুই সৰবৰাহকাৰী ডিমাপুৰৰ পৰা দিল্লীলৈ সৰবৰাহ কৰা হৈছিল সোণ উত্তৰ পূবৰ দুৱাৰমুখ গুৱাহাটী মহানগৰীৰ পল্টন বজাৰ ৰেল ষ্টেচনত 24 ঘণ্টাৰ ভিতৰত দ্বিতীয়বাৰলৈ উদ্ধাৰ হৈছে চোৰাংকৈ সৰবৰাহ কৰা সোণ শুকুৰবাৰে ৰেল আৰক্ষীৰ নিয়মীয়া তালাচীত উদ্ধাৰ হয় প্ৰায় 70 লাখ টকাৰ সোণ ডিমাপুৰৰ পৰা দিল্লীলৈ কামৰূপ এক্সপ্ৰেছ যোগে সৰবৰাহ কৰিবলৈ লওঁতেই বিশেষ সূত্ৰে খবৰ লাভ কৰা আৰক্ষীয়ে অভিযান চলাই 12খন সোণৰ বিস্কুটসহ আটক কৰে ভগৎ সিং আৰু চাহিল নামৰ দুজন ব্যক্তিক ৰেল আৰক্ষীয়ে আটক কৰা সোণৰ চোৰাং বেহাৰ লগত জড়িত ভগৎ সিঙৰ ঘৰ হাৰিয়ানাত আৰু চাহিলৰ ঘৰ পাঞ্জাৱত তেওঁলোকৰ নাম এজন ভগৎ সিং তেওঁৰ বয়স 36 বছৰ আৰু তেওঁৰ ভতিজাক তেওঁৰ বয়স 18 খোজ কৰোঁতে তেওঁলোকৰ পজিশ্যনৰ পৰা 2 কেজি ওজনৰ আমি সোণ জব্দ কৰিবলৈ সক্ষম হওঁ এই 2 কেজি ওজনৰ সোণৰ মূল্য বজাৰ মূল্য হ'ব প্ৰায় 70 লাখৰ ভিতৰত গুৱাহাটী কেন্দ্ৰ কৰিয়েই চলন্ত ৰেলত চোৰাং সোণ সৰবৰাহ কৰা হয় বহিৰাজ্যলৈ এই কথা প্ৰমাণিত হৈছে বিগত বহুদিনত উদ্ধাৰ হোৱা চোৰাং সোণৰ পৰাই শুকুৰবাৰে উদ্ধাৰ হয় প্ৰায় 2 কেজি সোণ যোৰহাট ডিমাপুৰ নাগালেণ্ডৰ পৰা চলে সোণৰ বেহা চোৰাং সামগ্ৰী সৰবৰাহত জড়িত আছে ৰেল কৰ্মচাৰীও কিয়নো পূৰ্বে কেইবাবাৰো আটক হৈছে একাংশ ৰেল কৰ্মচাৰী আন এক গুৰুতৰ অভিযোগ উত্থাপিত হৈছে ৰেল আৰক্ষীৰ বিৰুদ্ধেও জব্দ হোৱা সোণৰ প্ৰকৃত পৰিমাণ পুনৰখণ্ড কৰে ৰেল আৰক্ষীয়ে কিন্তু কিমান সঁচা এই অভিযোগ কেমেৰাপাৰ্চন সুশান্তৰ সৈতে বিষ্ণু শইকীয়া নিউজ 18 অসম নৰ্থ ইষ্ট